চিকিৎসা প্রদান করা, মাতৃগুণ্ডদের চিকিৎসা প্রদান করা। প্ৰসংগ শিৱসাগৰ বাবুপত্তিৰ অগ্নিকাণ্ড, ৰাইজৰ ৰোষত শিৱসাগৰ পৌৰসভাৰ পৌৰনেত্ৰী ৱাৰ্ড সদস্য, পৌৰসভাৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ, বুধবাৰে বিয়লি শিৱসাগৰৰ বাবুপত্তিত সংঘটিত হৈছিল ভয়ংকৰ অগ্নিকাণ্ড। পৌৰসভাই এক্সৰেভেটৰ লগাই নলা খনন কৰোঁতেই ফাটিছিল গেছৰ পাইপ, ডাও ডাওকৈ জ্বলি উঠিছিল গেছ পাইপলাইন, জুইৰে আৱৰি ধৰিছিল এটা বাসগৃহ আৰু এখন দোকান। অগ্নিদগ্ধ হৈ মৃত্যু হয় ডেৰ বছৰীয়া এটি কন্যা শিশুৰ, অগ্নিদগ্ধ হয় শিশুটিৰ মাতৃ পপী শইকীয়া আৰু লাটু দাস নামৰ এজন ব্যক্তি। অসম চিকিৎসা মহাবিদ্যালয়ত বৰ্তমানেও মৃত্যুৰে যুঁজি আছে পপী শইকীয়াই। পৌৰসভাৰ ভুলৰ বাবেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি অভিযোগ উত্থাপন। পৌৰসভা আচলতে এইটো এটা হত্যাকাণ্ড হয়, শিৱসাগৰ পৌৰসভাটোৱে সংঘটিত হ'ল আৰু আমি বাৰে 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 এই যিটো নলা আছিলে সেই নলাটো খান্দিবলৈ মনা কৰি থকাৰ পাছতো তেওঁলোকে নলাটো খান্দিলে আৰু এগৰাকী দেৱশিশুক তেওঁলোকে কাঢ়ি লৈ গুচি গ'ল। আজি পৌৰনেত্ৰীগৰাকীয়ে ঘটনা সংঘটিত হোৱাৰ 12 ঘণ্টাৰ পিছত আহি ইয়াত মিথ্যাচাৰ আশ্ৰয় লৈছে যে মৃতকৰ যিগৰাকী মাতৃ সেই মাতৃগৰাকীয়ে উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিছে, কিন্তু অত্যন্ত লজ্জাজনক কথা, তেওঁলোকে তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। চিকিৎসালয়ত কৈছে যে আপোনালোকে বাহিৰলৈ নিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক, কিন্তু তেওঁলোকে কোনো ধৰণৰ তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰা নাই। অগ্নিদগ্ধত নিহত শিশুটিৰ আইতাক বকুলি দাসে পৌৰসভাৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰে। পৌৰসভাৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ ক্ষোভিত ৰাইজৰ, চাফা কৰি আছিলে আৰু মনা কৰিছে গেছ লাইন আছে, তেওঁলোকে খান্দি দিছে শিৱসাগৰ পৌরসভা যে গাফিলতির কারণে এইখানে ঘটনা হয়েছে। আমাক লাগে মুঠতে ছোৱালীজনী, সৰু ছোৱালী এজনী তো মৃত্যু মুখত পৰিলে গলে, আৰু মাক এতিয়া মৃত্যু মুখত পৰি আছে, যুঁজি আছে মৃত্যুৰ লগত, কোন সময়ত কি হয় আমি সেইটো নাজানো। আগতো এবাৰ তেনেকুৱা কৰিছে, এইবাৰো কালিও কৰিছে, মই ভাত খাই আহি নেপালোহি, দাদা দোকানৰ মুখত নেত ঘূৰি আহ, মই কথাটো শেষ নহ'লে জুই কুৰা মাৰি দিলে ধমকৈ মোৰ আই আইজনীৰ গাটো, বাকচৰ ভিতৰত টকা সোণৰ মাল, দোকানত বাকী দিয়া পইচা, কাগজ পত্ৰ, অফিচৰ কথা পহলা চব শেষ হৈ গ'ল। দোষীক উপযুক্ত শাস্তিৰ দাবীৰ লগতে উচিত চিকিৎসা আৰু ক্ষতিপূৰণৰ দাবী। ঘটনাৰ আমি পুংখানুপুংখ বিবেচনা কৰিম, আমি সকলোবিলাক সিদ্ধান্ত ল'ম, তেওঁলোকৰ আমি পূৰ্ণ দায়িত্ব লৈছোঁ, তেওঁলোকৰ ঘৰ বনাই দিয়াৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ হস্পিটেলৰ সকলো খা খৰচ আমি বহন কৰিম, গতিকে আমি সেইখিনি দায়িত্ব লৈছোঁ। প্ৰথমতে মানুহগৰাকী আমি ভাল কৰি আনি লওঁচোন। শিৱসাগৰৰ পৰা গৌৰৱ মুণ্ডা, ৰিপৰ্ট প্ৰাগ নিউজ।